এলাকায় কো পাওয়ার পায় আনমোল ড্রিম লাইট টেস্ট ইট না ভাই কই রুক না পায় সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফিট কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি কন পাউলি নেসলে মান্স আরু জুনিয়র হরলি ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স যি কৰিছো তোমাৰ ভালৰ কাৰণে কৰিছো এতিয়া ভাল পাইছা নহয় এই নিৰোগী মানুহটোক নি ডক্টৰৰ ঔষধ পা খোৱালা এতিয়া সেই ডক্টৰৰ ঔষধে উল্টা ৰিয়েকশ্যনহে কৰিছে এনি টাইমটো পোনে থাকিবলৈ মন যায় এই ডেকা বোলা প্ৰাণীটোৰ কথা ক'লো মই কোৱা বুলি নক'ব আকৌ বৰ দম ভালি আপোনাক খেৰ কুটা এডাল বুলিও নাভাবে কি ওপৰে ওপৰে কথা কয় অকণমান মেডাম টান হওক নহ'লে আপোনাক জ্বলা কলা খুৱাব মণ্ডলে বদনাম দিছি তেওঁৰ পানে মোক টাকা পথে থাকে খং নুটি ৰং উঠবো নাকি হেগলা যি হৈছি হৈছি যা পাহৰি যা শুনিয়ে মিছা বদনাম দিয়া মণ্ডলক মই পাহৰি যাম অ চৰকাৰে মোৰ মাটিখিনিত ৰাঙা ছাত মাৰি নথৈছে হৈছে ইতা খানা খানাই বেচিব পাৰিম না নোৱাৰিব নহয় আমি দুটা মানুহ অ ডায়েবেটিছত ফাটি মৰো আলু নাখঙে কিনবাৰে নাই বেমাৰটো ইমান বেছি হৈছে আজি আৰু আলু কিনি আনছি মণ্ডল বাবু অ কি কৈছি ইয়াতে কি বিচাৰিছি এই কিবা এটা হেৰাল ৰ'ব আও বৰেৰ পোৱা পোৱাই কি হৰাল হে ফল এই মানে এই বস্তু এটা হেৰাইছে ৰ'ব অ বস্তুটো কি অ বস্তুটো কি নকয় কিয়া নাংমান বিচৰাত ময়ো সহায় কৰি যাওঁ এই আপোনাক কোৱা নাই মানে এই দীঘল এই এই নামটো পাহৰি যাওঁ নহয় পাহৰি গৈছি নামটো এই তাকেহে এই কালি মানে সন্ধিয়া কিনি আনিছিলোঁ ওপৰ যাবত ল'লোঁ জানো পোককে ক'ত ওলাই পৰিল অ লেখা কলম নেকি হে ফল নহয় হে এই কলমতকৈ মানে এই ইমানকণমান দীঘল এই আগফালে আপোনাৰ এই সামান্য ভাজ এটা আছে ব্ৰাছ দাঁত ঘঁহা ব্ৰাছ হৌ কি হ'ল ৰ'ব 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 অ এডাল নেকি হে ফল অ হয় হয় ক'ত পালে ৰাস্তাত অ ৰাস্তাত মানে আমাৰ অনিল ছাৰ ঘৰৰ মুখত অ ব্ৰাছডাল পালোঁ মই ধৰহে অনিল ছাৰ ঘৰত সোমাই গ'লোঁ সোমাই যায় তাৰ পৰা অলপ দাঁত ঘঁহা মলম ল'লোঁ মলম অলপ লগালোঁ দাঁত মাজিলোঁ মাজি পেলাই একেলগে তাহাঁতৰ ঘৰত চাহ খাই গুচি আহিলোঁ লওক ইউজ কৰি পেলালে অ' বেছি ইউজ কৰা না একবাৰে ইউজ কৰিছোঁ লওক হেৰি এই ইউজ কৰা পাছডালি মই কি কৰিম উতালা গৰম পানীত নাওমান নিমখ পেলাই দি ভালকৈ ধুই ফেলে ব্যৱহাৰ কৰিব পাৰিব তো ফল হেৰি আপোনাৰ মাথাৰ দুখ হৈছে নেকি হে অ মণ্ডল বাবু অ নিজে পাগলা তো বেলেগক পাগলা বুলি কয় ভালে হৈছো দে কামত আহিব হাও খুৰা আহি আছে হে কৃষ্ণ বৰেৰ পুৱাই পুৱাই খুৰাক ফাকি এটা মাৰিম দাইদক নধৰিবা ভাই অলপ দুখ মনে থকা ভাব দে অ আইজনী কি কৰি আছা আইজনী অ কি কৰি আছা মনচন বয়া সেই দৰিয়াতে ঠেকনা দি আছো কিয় ৰাতি কিবা এটা খবৰ পাইছো মনচন বয়া দক মামাই ফোন কৰিছিল কাৰোবাৰ কিবা অসুখৰ খবৰ পাইছা হবলা হেগলা নহয় অ মৰে মন বয়া লাগি আছে সেইফালে মায়েৰো পিটি ফুটি কৰি আছে কিয় মামাই কবাত এটা মুখ গেলি দৰা চাইছি মাষ্টাৰ বোলে অ মাষ্টৰ চাকৰি ভালহে এনেই মাষ্টাৰ চাকৰি ভাল পাওঁ ৰ'ব তেনেই হ'লে দুইশা ঘৰৰ আটাই চলি চাপা চুপাৰ হতগত ফগা বোলে আপোনালোকৰ দাদাহঁতৰ দৰে বয়স সেই আপোনালোকৰ দাদাহঁতৰ দৰেই হ'ব মই জানো মোৰ পচন্দ হ'ব অ তেনেহ'লে দুখ কৰাৰ কাৰণটো কি গাঁওখন এৰি যাবৰ মন নাই সামাজিক কাম কৰাতো চান্স নাপাওঁ বাৰু যাওঁ দক
বাগারে দেও যাই ফালে কালিও দুপনি আ নাই ভাই ও ভাই ও মাস্টার আইছ ও ও দে শুন বহা ও মই গেইছু দে কোয়াশুন কিয় মাতিলা প্রেমলতার বহুদিন খবর পাওয়া নাই হে মনটো কিবা বুইয়া লাগি আছে আজি চারি পাঁচ দিন মানৰ আগতে ফোন এটা কৰিছিলে হাউ কি কৰি ভাল তাই ভালে আছে ঘৰ আহিব না ও এইটোহে সোধা নহল নহয় ই আই কথা পাতলা আহাৰ কথা কিয় নকহে তুমি নকলো দিয়া তাই আহিলে তুমি বুইয়া পাও আহিলেতো ভালেই পাও বেয়া কিয় পাও তে আহাৰ কথা কিয় নকলা অহাৰ কথা সুধিলে ফোনটো কাটি দিয়ে কাটি দিয়াতকে দুআষাৰ কথা বেছিকে পাতিম বুলি ভাবিয়েই অহাৰ কথা সুধিবলৈ বাদেই দিছো আহাৰ কথা সুধিলে ফোন কাটি দেই সদায় কাটি দিয়ে বাছেলে ক'ত বা আছে এই মাকৰ ওচৰ পাইছেগে মাকে আহিবলৈ নিদিয়ে এই মেনকা বুঢ়ীজনীয়ে তাই মূৰটো খালে হাঁহেৰ বিষয়ে ইমান কুবাক্য নকবাহে কিয় নকমে জীৱনটো পাপ কৰিছে বুঢ়া কালত মন্দিৰত চাপিছে মই জনাততো প্ৰেমৰ এটা পবিত্ৰ ছোৱালী তাইক মন্দিৰত ফচাব নালাগিছিল আহোঁ দিয়া পেপাৰ পঢ়িছ ৰাতি দেখোন বাতৰি চ এ টিভিত টিভি নিউজটো চালেও পেপাৰ পঢ়াটো মোৰ এটা অভ্যাসেই হৈ গ'ল দাইদেউৰ বেমাৰটো লৈ বৰ চিন্তাত পৰছো হা দাদাক চিকিৎসা কৰিব লাগিছিল নেকি ভালকৈ কাৰো কথাই নুনে ভ বুদ্ধি কৰি চুটিয়া মাষ্টৰ আৰু হেডমাষ্টৰৰ সৈতে লৈ গৈছিলোঁ এটা ডাক্তৰে চেলবেলকে চালাক এখেতে গোটেই ডাক্তৰৰ লগত ভালকৈ কথাই নাপাতলাক ঔষধে কি কাম দিব হা হে ভণ্টি এটা কাম কৰিব পাৰি না কি কাম পুলিচৰ যোগেদি জোৰ কৰি ডাক্তৰৰ তাতে নিব পাৰি না এইবোৰ বহুত ছিষ্টেমৰ কথা কি ছিষ্টেম হা যেনে তেখেতে উদ্ভণ্ডালি কৰিব লাগিব ঘৰৰ মানুহৰ সৈতে গাঁৱৰ মানুহে আমাক এখন লিখিত দিব লাগিব যে তেখেতে পাগলামি কৰিছে তেতিয়াহে আমি ফাটেকলৈ নিয়াৰ ব্যৱস্থা কৰিব পাৰিম আৰু ফাটেকত নিজে নিজে চিকিৎসা হ'ব হা ফাটেকত থ'ব লগা পাগলা হনাই ৰবাচোন কথা সেইটোৱেই তেতিয়াহ'লে কি কৰা যাব হা মই এবাৰ ট্ৰাই কৰি চাওঁ ৰ'ব মোৰ কথা শুনিবও পাৰে চাওঁচোন তুমি কি কৰিব পাৰ আৰে কি ফালতু কথা ক'লো হে কেৰপাৰ মই মনো মানুহ কেৰপাৰ মোক পইচা পঠৈ একলা ফালতু কথা কোৱা নাই আপুনি নিজৰ মানুহজনীলে নিজৰ মানুহটোৱে চাকৰি কৰি পইচা পঠিয়াইছে এইটো ফালতু কথা হ'ল কেনেকে বাৰু মোৰ মানুহ কোনিহে একো মোৰ বেমাৰটোৱে পালে নেকি বাৰু কোনি মোৰ মানুহ কেৰপা কেনেই খং উঠি আহে সেইটো দেখোন মণ্ডল খুৰাইয়ে আজি বাছা ডিম মোজা খুৰা চুৰা চাবান নাই অ খুৰা অ খুৰা মই অ আহক আহক আপোনাকে মাতি আছো অ কালিৰ বেৰে আপোনাকে ৰখি আছো আহক আইজনী ভালে আছা মোৰ বয়া দক অ বুজি পালো মানে এই কেৰপাই ফোন চোন কৰা নাই হবলা কেৰপাই মোক কিয় ফোন কৰে হে এ ফোন নকৰক বাৰু হেৰি নহয় এই পইচা পাতি পঠিয়াই আছে নাই কোনি কেৰপাই কেৰপাই মোক কিয় পইচা পঠাব এৰা নিজৰ মানুহজনীলে পইচা নপঠিয়াই কালৈ পঠিয়াব বাৰু কি ফালতু কথা কৈ আহে আপুনি বুঢ়া হ'ল ফালতু কথা ক'ব নালগে নাই আৰে কি ফালতু কথা ক'লো হে কেৰপাৰ মই মনো মানুহ কেৰপাই মোক পইচা পঠৈ একলা ফালতু কথা কোৱা নাই আপুনি নিজৰ মানুহজনীলে নিজৰ মানুহটোৱে চাকৰি কৰি পইচা পঠিয়াইছে এইটো ফালতু কথা হ'ল কেনেকে বাৰু মোৰ মানুহ কোনিহে একো মোৰ বেমাৰটোৱে পালে নেকি বাৰু কোনি মোৰ মানুহ কেৰপা কেনেই খং উঠি আহে
অহুরা জাকের পেরে ইচ্ছে মুখং উঠলি উগ্রতারা হয়ে উঠিল জাকের পেরে হেরা এতিয়া মইহে মানে গই গেলনার পেরে পটকে যাক ইচ্ছে মই মাকালি রূপ দখলি ও বাটে বাটে দাউড়ি ফুরবা লাগবো জাকের পেরে পটকে যাক হে যাক স্যার আমার দাদাক দেখিছিল নেকি বাৰু দাদাক নাই দেখাটো কিয় ঘৰত নাই নেকি নাই জানেনে কাণ্ডবৰ শুনিলে আপোনাৰ মাথা গৰম হৈ যাব কি হল কালি ৰাতিয়ে হেনু এডাল টুথব্ৰাছ কিনিছিল ওপৰৰ জেপতে লৈছিল কৰবাত পেলালে হবলা টৰ্চটোলৈ গোটেইখন বিচাৰি ফুৰিছে ইছৰা মইহে আগুৱাই গৈ জোৰ জবৰদস্তি ঘৰলৈ লৈ আহিছো ৰাতিপুৱা চকু মেলিয়ে আকৌ ওলাই আহিল এইবাৰ আকৌ কি বিচাৰি আহিল সেই ৰাতি টুথব্ৰাছডাল ৰাতিপুৱা মনত পৰিল আকৌ ওলাই আহিল বৰ বেয়া কথা হৈছে বুইছা আমি এটা কাম কৰিব লাগিব আমি সকলোৱে মিলি এই বেমাৰটো আৰু পুৰণি হ'বলৈ দিব নালাগিব বেমাৰটো পুৰণি হ'লে বৰ বেয়া কথা হ'ব হে খাবলৈ নোপোৱাৰ জাত হৰা খাবলৈ নাপায় লঘোনে মৰে দাখন লৈ লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰে আজি ইয়াৰ ঘৰত চোৰ কাইলৈ তাৰ ঘৰত চোৰ দিনটো তোমাৰ আধাৰ বেলা থানাত কটাই ইহ বৰ বৰ কথা কয় হৰা দোষ্টি হৰা ৰবাচোন ৰবা তুমি এলা কাৰ কথা কৈ আছা হে এই কেৰপাৰ ঘৈণীয়েকজনী কথা ক'লো হে কেৰপাৰ ঘৈণীয়েক অঁ খাবলৈ নোপোৱাৰ জাত কি বৰ বৰ কথা ও কি হব পাৰা ঘটনা কেৰপাদাৰ মায়াকে খেদি আহি আমাৰ লগত কাজে কৰিব পাৰে মাইদিয়াৰে মোক ঘৰৰ পৰা খেদিও দিব পাৰে কেৰপাদাক মাইদিয়াৰে কাটবও পাৰে আৰু মই কাউখানো দিতে নষ্ট চৰিত্ৰ তিৰি হৈ তাক পেলাবও পাৰে ও মা নাকেনবা চোন ও মা তই ভিতৰক যাচোন ভিতৰক যা ক'ত কি হৈছে মই গম পাইছো যা যা তই ভিতৰক যা ভাবি চাবা গেলি ঘটনাটো বৰ সৰু ঘটনা হোৱা নাই ফল তাকেতো হে কোনোবাই পাগলা হয় যি হয় হৈ থাক বেলেগক অন্যায় কৰিব নালাগে হয়না অ কৰো বুলি কৰা নাই ৰব ভ্ৰম হৈছি অ ভ্ৰমৰ কাৰণে হেনা হৈছি ময়ে কিবা এটা কৰিব লাগিব যাচোন যাক চাহ কাপ খাওঁ যাওক বৰী এ বৰী এ তাইক নাংগে ঢকে বাপা হাৰে তাইৰ মনটো বেয়া হৈ গৈছে ফল হেৰি কৰক আপুনি আজি চাহ কৰকচোন আপোনাৰ হাতেদি খাং দেও ৰব বহ ও আপুনি যি কৰিলে ভাল হয় সেইটো কৰিব হ'লে হ'ব যাওক হ'ব যাওক মই কৰিম যাওক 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 দে বহক ইছ ৰাম সেইজনী ভোলাৰ ঘৈণীয়েক মালতী তুমি বাৰে বাৰে কেৰাপাৰ ঘৈণীয়েক কেৰাপাৰ ঘৈণীয়েক বুলি কৈ থাকা তাইক খং নুঠিব কিয় কোৱাচোন নহয় হে ভোলা কেৰাপাৰ নামটো কওঁতে মোৰ উল্টা পুল্টা হ'ব পাৰে তাই আব্ৰা আপী তাইৰো খং উঠবা পাৰে হ'লেও ইমান বেয়াকে ব্যৱহাৰ কৰিব পাৰেনে পাৰে নিশ্চয় পাৰে কি হ'ল বুজি পালোঁ দিয়া তোমালোকেও তাই হৈহে ওকালতি কৰি লাগে নহয় হক কথা কৈছোঁ আচ্ছা দোষ এখেত মহেশ মণ্ডলৰ ঘৈণীয়েক হয়নে নহয় কি হ'ল চাই আছা যায় ধৰিব পৰা নাই হয় হয়তো এতিয়া যদি এখেতক কোনোবাই যোগেশ্বৰ ঘৈণীয়েক বুলি কয় তেতিয়া মাথা চিঙি ফেলাম ধৰি পালা ঘৰতে প্ৰমাণটো পালানে এতিয়া এই ক্ষেত্ৰত মোৰ ভুল না মণ্ডলৰ ভুল মইনো আৰু কি ক'ম
তার মানে আপনি আকো নকই নহয় মানে বেকার এবুর কথা মাত মাতি জেংখন লগাও কিও তেমেন হুমাই কাহিনী গিলা হুনছিল কে হ্যাঁ ও মই তার মানে গাসুর মুরের আগত বকি থাকা নে হল নহয় মানে যে কোনো কথা মু মতামত দিবলে ভয় লাগে মুঠতে আমি দুই মিলি এবার ছোৱালী এজনী বিচাৰি ভাল ছোৱালী এজনী পাবই লাগিব মোৰ দৃঢ় বিশ্বাস আমি দুই মিলি বিচাৰিলে ছোৱালী এজনী পামেই কি ভাবি আছে এতিয়া হ'ব হে ফল বহুত ডাঙৰ ঘটনা হৈছি হৰি কবাৰ কথা যায় কবাত পুছি ফল জলক কলৈ হৰি এখন গাঁৱতে আছে এতে আছে আপনার পুতকক গেলি আপি বিশ্রাটকে আপনার করবা লাগা বহুত ডাঙার কাম আছে ও সুইতা আমি জ্যেষ্ঠ নাগরিক জ্যেষ্ঠ নাগরিক হিসাবে আমার বহুত দায়িত্ব আছে চলক আমি থাক বুঝিল ও দাদা এটা আপনি কোকসুন কি কম এই ক্ষেত্রত মূল ভুল না মন্ডলর ভুল মইনো আর কি কম ও তার মানে আপনি আকো নকই নহয় মানে বেকার এবুর কথা মাত মাতি জেংখন লগাও কিও তে মেন হুমাই কাহিনী গিলা হুনছিল কে হ্যাঁ ও মই তার মানে গাসুর মুরের আগত বকি থাকা নে হল নহয় মানে যে কোনো কথা মু মতামত দিবলে ভয় লাগে কেতিয়াবা আকো কা কি রুখত পড়ু মন্ডল খুড়াই মুখ কার পাদার লগত জুড়ে দিলা কিয়ার পাদায় মোক মনে মনে টাকা পথে থাকা বলে কলা এই ক্ষেত্রত মই মন্ডল খুড়াক বয়াকে কলো কার যুগ ইতে আপনি এটা মত দিবেন রে সেই ফল পাছা বলে গলে মহন্ত দা মানে মহেশ মন্ডলরে দুখ কিন্তু তাকে কলিয়ে হল কিন্তু আর কি মহেশ মন্ডলর মূর দুখ হয়েছে যে সেই ফল পা পাগলর প্রলাপ বলে ক্ষমা করে দিব পারি আর রকসুন দে শুনুক মূর কথাটাও শুনি যাক ও ইতিয়া তার মানে মুরগাতে দুঃখ মার মনত গাউর মনত মাইডি আর মনত মতা নষ্ট চরিত্র চিরি হয়ে থাকতে লাগছিল নহয় নহয় মানে কিয়ার পাড়া কাটা মুত্তু লই মাইডিয়ার থানা তো উপস্থিত হবা লাগছিল মনামান থাকো কে আপনার সব কথা জানু মস্তু স্বার্থপর মানু ও মন্ডল টাকা থাকা মানু ধনী মানু কি হল ইটা কে মুখ মেলি চাই আছে ইটা যা যা থুলবুলকে কথা সেইটোৱে তালে কঁঠালগুটিয়া চোৰ কিবাহে ওলাইছে মানে কঁঠালগুটিয়া ডাঙৰীয়াই মোক লগ ধৰিছিলে মই নগ'লো কোক যাবা লগ ধৰিছে এই মণ্ডলৰ ঘৰলৈ এইবিলাকত লাগিলে কিবা জগৰহে লাগিব কি কথা কয় খুৰা এগলা কেছত একো জগন নালগে দা কাইও আমাৰ শত্ৰু নহয় কিন্তু হক কথা কবাই লাগিব মালতী বৰ সন্মান লাগব আৰু উপক্ৰম হৈছে হ মণ্ডল খুৰাই একো পাগলাডাল হোৱা নাই হক পাগলা হওয়ার ভাব ধরি মালতী বর মান সম্মানত চরম আগাথানার উপক্রম হয়েছে হক আয়োগর হল এই রীতিয়ে রাজবংশীয় এককভাবে হলেও স্টেপ লবলাই বাধ্যতা হলু হক হে মাই মাইয়ে মাই ছোৱালীজনী বৰকে খং উঠিছে উদ্ভত এগলা সাধা চিধা ভাল চরিত্র রাপি চরিত্রর কথা উলছি না হে ধরি ইমান খং উঠছি বৰ ভাল ছোৱালী নহয়নে বাৰু ভালেতো আজি যুগত এগলা বিধান ৰাখবা লাগা আপি হয় হয় ময়ো অনুমান তা কৰিছো আপোনাক কথা আশাৰ কৰিলো তাই মোৰ বহুত মৰমৰ আমাৰ বাবালে তাইক হা তাইতো মন কৰিছিলে তাইৰ মাক পিতেক পচন্দ কৰিছিল আপোনাৰ চলিহে অপচন্দ কৰলা কিয় চলি সুধব কিয় বা তেওঁহে জানব বহক অলপ গলটো ভিজৰ ব্যৱস্থা কৰোঁ ৰিটায়াৰ কৰি গৈছে এইবাৰ বোলে মণ্ডলক ৰঙা ঘোঁৰা দেখুৱাওক আৰু আপুনি ক'লে ৰীতা আৰু ৰীতাৰ দেউতাকক দুয়োটাকে ৰঙা ঘোঁৰা দেখুৱাব
কেসটো এটা আসাম পুলিশ আর ইলেকট্রিসিটি বোর্ডের মাজত ফুটবল খেলা নিচিনা হল। তাই যদি এসিপি দীপক তালুকদার হয়, ময়ো কিন্তু আসাম পুলিশের গিলবার্ট সিং সাংমা দেই। চিন্তা করব নালাগে, এই মহেশ মন্ডল কেতিয়াও নাহারে। খাটে হি কর্ন বাউলি, নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স।